নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এছামিছ এডুকেশ্যন লৈ আপোনালোকক স্বাগতম জনাইছোঁ এইটো এডভাৰটাইজমেণ্ট আহিছে আৰ বি আইৰ ফালৰ পৰা আহিছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ফালৰ পৰা আহিছে চ' এইকেইটা পোষ্টৰ বাবে আপোনালোকে অনলাইনযোগে আবেদন কৰিব লাগিব চ' অনলাইন আবেদন হ'ব সোতৰ ফেব্ৰুৱাৰী দুহেজাৰ বাইছৰ পৰা আৰম্ভ হ'ব চ' এইকেইটা পোষ্টৰ বাবে এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে বেচেলৰ ডিগ্ৰী পাছ কৰা হ'লে আবেদন কৰিব পাৰিব লগতে বিচাৰিছে ফিফটি পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব আৰু গভমেণ্টৰ আণ্ডাৰত এইচ ৰিলেক্সেশ্যন আছে এইটো হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট চৰ্ট ন'টিফিকেশ্যন হয় চ' আপোনালোকে এইটো ধৰিব নোৱাৰিব পাৰে আৰু ইয়াৰ লাষ্ট ডে'ট দিছে আঠ তিনি দুহেজাৰ বাইছ আঠ আঠ মাৰ্চলৈকে আছে ইয়াতে ট'টেল ভেকেঞ্চি আছে নশ পঞ্চাছটা এচিষ্টেণ্ট ভেকেঞ্চি আছে আৰ বি আই এচিছটেণ্ট ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু চ' ভালেমানখিনি প'ষ্ট মুকলি হৈছে অনলাইন আবেদন কৰিব লাগিব আঠ তাৰিখলৈকে দিছে সোতৰ ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব অনলাইন আবেদন বয়সৰ সময়সীমা দিছে টুৱেণ্টি টু টুৱেণ্টি এইট ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব যদি এছ চি এছ টি হয় তেতিয়াহ'লে এইচ ৰিলেক্সেচন আছে পাঁচ বছৰ অ' বি চিৰ কাৰণে তিনি বছৰ পি ডব্লিউ ডি আৰু ইউ আৰণে দহ বছৰ পি ডব্লিউ ডি অ' বি চিৰ কাৰণে তেৰ বছৰ আৰু পি ডব্লিউ ডি এছ চি এছ টিৰ কাৰণে পোন্ধৰ বছৰ দিছে এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে যিকোনো ষ্টেমৰ পৰা পাছ কৰা হ'লে আবেদন কৰিব পাৰিব বেচেলৰ ডিগ্ৰী চ' আপোনালোকে গ্ৰেজুৱেচন কৰা হ'লে আবেদন কৰিব পাৰিব যিকোনো ষ্টেমৰ পৰা পাছ কৰা হ'লে আবেদন কৰিব পাৰিব ছায়েঞ্চ আৰ্টছ কমাৰ্চ চ' যিকোনো ষ্টেমৰ পৰা পাছ কৰা হ'লে আবেদন কৰিব পাৰিব ফিফটি পাৰ্চেণ্ট মাৰ্কছ বিচাৰিছে এপ্লিকেশ্যন ফিজ দিছে এছ চি এছ টি পি ডব্লিউ ডি আৰু এক্স চাৰ্ভিচমেনৰ কাৰণে দিছে পঞ্চাছ টকা আৰু ইউ আৰ ইউ ডব্লিউ এছ আৰু অ' বি চিৰ কাৰণে দিছে চাৰিশ পঞ্চাছ টকা ছ' এইকেইটা বস্তুৰ বাবে অনলাইন যোগে আবেদন কৰিব লাগিব অনলাইন আবেদন হ'ব সোতৰ ফেব্ৰুৱাৰী দুহেজাৰ বাইছৰ পৰা আৰু অফিচিয়েল ৱেবছাইটটো মই ডেছক্ৰিপশ্যনত দি থৈছোঁ আপোনালোকে তাতো গৈ চাই ল'ব পাৰিব লগতে অফিচিয়েল এডভাৰটাইজমেণ্টটো শ্বৰ্ট নটিফিকেশ্যনটো মই ডেছক্ৰিপশ্যনত দি থৈছোঁ আপোনালোকে তাৰ পৰাও গোটেইখিনি চাব পাৰিব চ' ধন্যবাদ আজিৰ ভিডিঅ'টোত ইমানেই আছিল যদি ভাল পালে ভিডিঅ'টো চাই লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ